আমি আহি আহি এতিয়া পাইছোঁ আমাৰ কবি বৰ্ণালী ৰুমলৈ। বৰ্ণালী ওলোৱাই নাই, এয়া নমস্কাৰ। আমি গুৱাহাটী পালোহি, এতিয়া হেপী ল'জত আছোঁ। গতিকে বৰ্ণালীক মই দেখুৱাব পৰা নাছিলোঁ গাড়ীত উঠাৰ পৰা, এতিয়া দেখাইছে, এতিয়া দেখাইছোঁ। গতিকে বৰ্ণালী কবিতা এটা পাঠ কৰি দিয়া। এতিয়া ইমান এই তৎ মুহূৰ্ততে কবিতা কেনেকৈ পাঠ কৰোঁ? বহুত প্ৰতিভা। এইফালে আমাৰ প্ৰতিভা আহিছে, এইফালে এয়া আমাৰ প্ৰতিভা, আমাৰ কবি, আপোনাৰ শিল্পী অভিনয় কৰে, তাই কবিতা এটা অকণমান পাঠ কৰি দিয়া। মন সাগৰত গধূলি পৰত তোমাৰ ৰঙীন প্ৰতিচ্ছবিত মিঠা পৰশত মোৰ হৃদয়ত স্তব্ধ হ'ব জানো যাত্ৰা পথত শূন্য হৃদয়ৰ এক বিষাদৰ চাপ। বাহ বাহ, বহুত বহুত ধন্যবাদ। লগ পাম আকৌ, লগ পাম আকৌ। আমি এতিয়া ইয়াৰ পিছতে আপোনাক কোৱাই নাই, ইয়াৰ পিছত শৰাইঘাট আমাৰ আছে 12 বজাত, তেতিয়া আমি কলিকতা শান্তি নিকেতন যাম। আমাৰ ইয়াৰ পৰা বহুত কবি যাব, আমাৰ তাত কাব্যিক চৰ্চা হ'ব, তাত আপোনালোকে দেখিব কিমান কিমান ধুনীয়া হ'ব। এতিয়া বৰ্ণালী এটা কৰিব, তাৰপৰা আমাৰ আৰু এজন বিশিষ্ট কবি আছে, মই এখেতক দেখাইছোঁ, এখেতে নকৰোঁ বুলি কৈছে মোৰ কেমেৰাটো দেখাই দিছোঁ। এয়া দেখিছেনে এখেত ডাঙৰীয়া, নমস্কাৰ। কি মজা লাগে ফুকন ডাঙৰ, বৰ আমাৰ বিশিষ্ট মানে এখেত, ভাল লাগিলে। আজি পাইছোঁ, আগতেও পাইছোঁ, কিন্তু আজি আন্তৰিকতাৰে পাইছোঁ। গতিকে আপুনি কিবা এটা কওক। আমি ওলাইছোঁ কলিকতালৈ আমাৰ সহযাত্ৰীসকলৰ লগতে। আপোনালোকে আমাৰ কেশৱ কুমাৰ শইকীয়াৰ ইউটিউব চেনেলটো চাই থাকিব। আমি কলিকতাৰ যিবিলাক ঠাইলৈ যাম, ক'ত ক'ত কাব্যিক চৰ্চা কৰিম, শান্তি নিকেতন আপোনালোকে জানে হয়তো গৈছে, আমি কিন্তু কলিকতা গৈছোঁ, শান্তি নিকেতন যোৱা নাই। আমি পৰিয়াল চৰিয়ালে গোটেইসকল ককাই বাই ভনী চবেই গৈছোঁ, গতিকে আপোনালোকে আৰু চাই থাকিব না কি কয়। এতিয়া এহেঁতৰ এইটো অকণমান দেখাওঁ, ভিউটো দেখাওঁ, নহ'লে বেয়া হ'ব। আমি ভিউটো দেখাম, গতিকে আপোনালোকে চাবলৈ নাপাহৰিব। এইয়া দেখিছেনে, এইফালে দেখাম আমাৰ প্ৰতিভা চলে, প্ৰতিভা আন্ধাৰ হৈছে অলপ ভালকে উঠা। প্ৰতিভাক মানে হাফ দেখাইছো, ল'ৰাটোৰ নিচিনা আছে হোষ্টেলত, গতিকে আধা দেখাইছো। আৰু প্ৰতিভাৰ অভিনয় কৰা শ্বৰ্ট ফিল্মবোৰ চাব কৈ দিয়া এবাৰ। চাব দেই, চাব চাব, মৌনতা সুখৰ পান ছয়, তথাপি আছো জীয়াই, সপোন। ধন্যবাদ, আৰু আগুৱাই যাওক, আকৌ আহি আছে, শুভকামনা থাকিব, আকৌ আহি আছে। এখন এনেকুৱা অন্য সাহিত্যিক কবিসকলক পালে আমাৰ এনেই ভাল লাগে। এতিয়া আৰু হেৰি কিয় কয়, কেশৱ শইকীয়া আৰু মোৰ মাজত জুতি আছে, সেইটো চাবলৈ নিশ্চয় চাব। এইফালে কিনাৰত বৰ্ণালী ৰান্ধাৰ ওলাই আছে, বৰ্ণালীক লৈ ল'ম আমাৰ এটা জুতি। এইবাৰ আমি বৰ্ণালীক ল'ম, বৰ্ণালী অলপ লাজ কৰিছে, লাজ কৰিব নালাগে, আমি একেটা পৰিয়ালৰ একেটা। ঠিক আছে, হ'ব দিয়ক।